নমস্কার মিডিয়েটি স্টুডিওত মই অস্মিতা গোস্বামী আৰম্ভণিতে চাওঁ হক 5 মিনিটত 25টা খবৰ নুমলীগড় 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লেটেকু জানৰ নিশা পথ দুৰ্ঘটনাত এজনৰ মৃত্যু বাইকসহ পথৰ কাষতে পৰি থকা অৱস্থাত দুজনক উদ্ধাৰ কৰা হৈছে মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে এজনক সংকজনক অৱস্থাত আনজন লোকক বিবেকানন্দ চিকিৎসালয়ত ভৰ্তি মৃত লোকজনক মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ মালিগাঁও কামাখ্যা গেটত পথ দুৰ্ঘটনা নিয়মৰিমান উৰণীয়া ক্ষেত্ৰৰ খুঁটাৰ তলত সোমাল ডাইল ভৰ্তি ট্ৰাক দুৰ্ঘটনা সংঘটিত কৰি ট্ৰাক চালকৰ পলায়ন বেৰিকেড ভাঙি উৰণীয়া ক্ষেত্ৰৰ খুঁটাত প্ৰচণ্ড খুঁটাত ট্ৰাকৰ পতি নিশা সংঘটিত এই দুৰ্ঘটনা মৰিয়নী বিজয়পুৰ আদবন্য হস্তীৰ সন্ত্ৰাস পতি নিশা হাতীৰ গছকৰ প্ৰাণ গল কিশোৰীৰ মৃত কিশোৰীগৰাকীৰ নাম বৰষা গগৈ জে এম চি এইচত মৃত্যু কিশোৰীগৰাকীৰ মৃত কিশোৰীগৰাকীৰ মাতৃ লক্ষ্মী মাই গগৈও আহত আহত লক্ষ্মী মাই গগৈক জে এম চি এইচত ভৰ্তি বেঙ্গালুৰু দুৰ্ঘটনাত মৃত্যু অসমৰ তিনি যুৱকৰ ডাম্পাৰে মহতি আনিলে তিনি যুৱকক লক্ষীমপুৰ বাঁহগৰাৰ অসীম দেউৰী নগৰ চাপৰমুখ কচুৱাৰ চন্দন দাস আৰু কাৰ্বি আংলঙৰ কৰণ বসুমতাৰীৰ মৃত্যু বেংগালুৰুৰ মায়াচন্দ্ৰা নিশা সংঘটিত এই পথ দুৰ্ঘটনা গোৱালপাৰা দৰংগীত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ডাম্পাৰে মহতি আনিলে আই টেন বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আই টেনৰ চালকজন বহু সময় ধৰি বাহনৰ ভিতৰতে আবদ্ধ হৈ থাকিল চালকজন সংকটজনক অৱস্থাত আৰক্ষীয়ে ভৰ্তি কৰে চিকিৎসালয়ত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল এই দুৰ্ঘটনা আহত লোকজনৰ নাম ৰাহুল শৰ্মা মহানগৰ বিৰুবাৰীৰ আৰক্ষীৰ জালত গভাই বাইক চুৰ ধৃত চুৰটো বাক্সাৰ নয়ন ডেকা এসপ্তাহ চুৰি কৰিছিল চাৰিখনকৈ বাইক ভৰিৰে লগ ভাঙি চুৰি কৰি লৈ যায় বাইক আৰক্ষীৰ সন্মুখত চোৰৰ চিকাৰ উটি বৰাগাঁৱৰ পৰা উদ্ধাৰ এখন নম্বৰ প্লেটবিহীন গ্লেমাৰ বাইক এতিয়া পলাতক বিলাসীপাৰ গেং অফ ডেভিল সংবাদ মাধ্যমত বাতৰি পৰিৱেশনৰ পিছতে আত্মগোপন গেং অফ ডেভিলৰ উদণ্ড যুৱকৰ বাইকৰ খুন্দাত বৃদ্ধ মহিলাৰ মৃত্যুৰ পিছতেই সামাজিক মাধ্যমত ভিডিঅ' বাৰ্তা দিছিল বিলাসীপাৰ গেংছ অফ ডেভিল সদস্যকেইটা ক্ৰমে নয়াহাটৰ মিঞ্জাহুল হক আৰু ৰহান হুছেইন বান্ধপাৰাৰ আখিৰ খান মিনহাজুল হকে বাইকেৰে খুন্দিয়া হত্যা কৰিছিল মহিলাগৰাকীক তাৰপিছতেই আখিৰ খান নামৰ উদণ্ড যুৱকজনে ভিডিঅ' বনাই সামাজিক মাধ্যমত কৰিছিল প্ৰচাৰ ঘটনাৰ পিছতে মিনহাজুল হকৰ মাতৃ পিতৃ আৰু ভনীয়েকক সোধা পোছাৰ বাবে থানালৈ আনে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত 11জনক আটক আৰক্ষীৰ বিলাসীপাৰাৰ পৰা জব্দস্থান কৰা বাইকখন কোকৰাঝাৰ গোসাইগাঁও মহকুমাৰ অসম বংগ সীমান্তৰ শ্ৰীৰামপুৰত কোটি টকাৰ গাঞ্জা জব্দ গোপন খবৰৰ ভিত্তিত শিমলু টাপু আৰক্ষীয়ে বংগ অভিমুখী এখন ট্ৰাকৰ পৰা জব্দ কৰে 400 কেজি গাঞ্জা চালকৰ কেবিনত গোপন চেম্বাৰত 44টা পেকেটত লুকুৱাই আনিছিল বৃহৎ পৰিমাণৰ গাঞ্জাখিনি ট্ৰাক চালক অশোক কুমাৰ আৰু খালাচী সমৰজিৎ কুমাৰক গ্ৰেপ্তাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপত নিৰাপত্তাৰ ব্যৱস্থা লাহৰি ঘাটত নিৰাপত্তাহীনতাত ভোগা হিন্দু পৰিয়ালটোক ডিঙৰ আটিগাঁৱত মিয়া অধ্যুষিত অঞ্চলৰ মাজত বাস কৰা একমাত্ৰ হিন্দু পৰিয়ালে নিৰাপত্তাহীনতাত ভুগিছে বুলি সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল চুবুৰীটোৰ একাংশ মিয়াই পৰিয়ালটোৰ ভূমি বেদখলৰ অভিযোগ উত্থাপিত কৰিছে বাতৰি সমস্যাৰ পিছতে হিন্দু পৰিয়ালটোক উপযুক্ত সুৰক্ষা দিবলৈ এছ ডি জি পিয়ে নিৰ্দেশ দিয়াত পৰিয়ালটোৰ নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে আজি ককাৰ দিনৰ পৰা চুবুৰীটোৰ চৌদিশে মিয়া সম্প্ৰদায়ৰ লোকৰ মাজত বসবাস কৰি অহা পৰিয়ালটোৱে ভয় শংকাৰ মাজেৰে দিন অতিবাহিত কৰিছিল ভুক্তভোগী পৰিয়ালটোক মাৰপিট কৰিবলৈ খেদি অহাৰ অভিযোগ উত্থাপিত হৈছে বৰপেটাৰ ভেলাত ভয়ংকৰ পথ দুৰ্ঘটনা মাৰুতি ছুইফ্ট ডিজায়াৰ আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষত হিতাতে নিহত এজন লোক গুৰুতৰভাৱে আহত তিনিজন দুৰ্ঘটনাত কেইবা মিটাৰ চিটি দ খালত পৰে বাইকখন ছুইফ্ট ডিজায়াৰখনত থকা লোকজন আকাশ আলী বাকী নিহত আৰু আহতসকলৰ পৰিচয় এতিয়া উদ্ধাৰ হোৱা নাই অপৰাধ ৰোধৰ বাবে তিনিচুকীয়া জিলাত নাই পৰ্যাপ্ত আৰক্ষী উচ্চপদস্থ বিষয়াৰ পৰা কনিষ্টবললৈ খালী হৈ আছে পদ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ এজন উপ আৰক্ষী অধীক্ষক এজন ইন্সপেক্টৰ এজন উপ পৰিদৰ্শক নজনকে ধৰি জিলাখনত মুঠ 55টাকৈ পদ খালী হৈ থকাৰ বিভিন্ন সময়ত অসুবিধাৰ সন্মুখীন হৈ আহিছে তিনিচুকীয়াৰ আৰক্ষী প্ৰশাসন বিশ্বনাথৰ মৌজুলীৰ 152 কুইণ্টেল ধান জব্দ প্ৰশাসনৰ মৌজুলীৰ বনোৱাৰীলাল শৰ্মা নামৰ লোকজনৰ গুদামৰ পৰা জব্দ 152 কুইণ্টেল ধান চৰকাৰে নিৰ্ধাৰণ কৰা দৰতকৈ কম মূল্যত বনোৱাৰীলাল শৰ্মাই খেতিয়কৰ পৰা ধান ক্ৰয় কৰি বহিৰাজ্যলৈ পঠিয়াবলৈ চেষ্টা চলোৱাৰ সময়তে জব্দ কৰে ধানখিনি জব্দ কৰা ধানসমূহৰ চৰকাৰী মূল্য 3,10,000 টকা ভাৰত চীন সীমান্ত অৰুণাচলৰ টাৱাঙত নিয়োজিত ভাৰতীয় সেনাৰ নিয়মীয়া টহলৰ সময়তে চীনা সৈন্যৰে সংঘাত ভাৰতীয় সেনাৰ টহলৰ সময়ত এল এছ চিৰ বিবাদিত অঞ্চলত উপস্থিত থকা চীনা সৈন্যই টহলক লৈ আপত্তি দৰ্শাবলৈ আৰম্ভ কৰে ভাৰতীয় সেনাৰ দলটোৱে চীনৰ অভিযোগ নৎসাত কৰি ভাৰতৰ ভূমিত সেনা টহল দিব বুলি উভতি ধৰে তাকে লৈ দুয়োপক্ষৰ মাজত আৰম্ভ হয় সংঘাত দুই দেশৰ সংঘৰ্ষত আহত দুই দেশৰ কেইবাগৰাকীও সেনা সংঘৰ্ষত অধিক সংখ্যক চীনা সৈন্য আহত হৈছে
ভাৰতীয় সেনাৰ দখলত আছিল শিখ আৰু জাট ৰেজিমেণ্ট আহত 10 গৰাকী ভাৰতীয় সেনাক বুকিষ্টৰ বেছ হস্পিটেলত ভৰ্তি কৰা হৈছে 9 ডিসেম্বৰ নিশা সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা 300 সেনা বাহিনীলৈ চীনে চলাইছিল আক্ৰমণ অন্তিম খেলত উপনীত হৈছে কাটাৰ বিশ্বকাপ ফুটবল কুটি কুটি ফুটবল প্ৰেমিক সমকিত কৰি সেমিফাইনেলত প্ৰৱেশ কৰিছে ক্ৰোয়েছিয়া আৰ্জেণ্টিনা মৰক্কো আৰু ফ্ৰান্সে আজি নিশা 12:30 বজাত আৰ্জেণ্টিনা আৰু ক্ৰোয়েছিয়াৰ মাজত অনুষ্ঠিত হ'ব প্ৰথমখন সেমিফাইনেল আনহাতে কাইলৈ মৰক্কো আৰু ফ্ৰান্সৰ মাজত অনুষ্ঠিত হ'ব দ্বিতীয়খন সেমিফাইনেল আফগানিস্তানৰ ৰাজধানী কাবুলত বিস্ফোৰণৰ দায়িত্ব আইএছৰ মধ্য কাবুলৰ এটা গেষ্ট হাউছত উপযুপৰি আক্ৰমণ কৰিছিল অস্ত্ৰধাৰী দুৰ্বৃত্তই চেহেৰ ই নাও অঞ্চলৰ এটা অট্টালিকাত বিস্ফোৰণ আইএছৰ ৰাজধানী চহৰখনত প্ৰায়ে চীনা সৈন্য তথা অন্যান্য বিদেশী নাগৰিকে বাহৰ পতা হোটেলখনত এই ঘটনা মূৰ্তৰ আক্ৰমণত অতিকমে 4 জনকে লোক নিহত হোৱাৰ লগতে 20 জন আহত হয় 15 ডিচেম্বৰ যোৰহাটত অনুষ্ঠিত হ'ব ৰাজ্যিক কেবিনেট ন কইনাৰ দৰে সজাই পৰা তোলা হৈছে সমগ্ৰ যোৰহাট চহৰ প্ৰায় 837 কোটিৰ টকাৰ 16 অভিলাষী প্ৰকল্পৰ শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জিলাখনৰ হুলুঙা পাৰস্থিত লাচিত মৈদামৰ লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পৰ ভূমিপূজন সম্পন্ন কৰিব মুখ্যমন্ত্ৰীয়ে গহপুৰ দেওনাবৰীৰ কান্দোনত ভাঙি পৰিছে এগৰাকী মহিলা মাটিমাহৰ খেতিত দিয়া হিয়া উজাৰি কান্দিছে মহিলাগৰাকীয়ে দেওনাবৰীৰ সকলো কৃষকে নিজৰ শৰীৰৰ ঘাঁ মাটিত পেলাই চৰকাৰী মাটিমাহৰ বীজেৰে খেতি কৰিছিল কিন্তু সময়ত গা গছ বাঢ়িল কিন্তু ফল নধৰিল গহপুৰৰ লক্ষী চাপৰিটো একে অৱস্থা কৃষকৰ বিঘাই বিঘাই কৰা মাটিমাহৰ খেতিত কেৱল মাটিমাহৰ গছহে হল ফল নধৰিল দৰঙৰ প্ৰথমটো ধান ক্ৰয় কেন্দ্ৰৰ শুভ উদ্বোধন দৰঙৰ অকলিবাৰী ঔটলাত মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম্য আঁচনিৰ অধীনত ধান ক্ৰয় কেন্দ্ৰটোৰ শুভ উদ্বোধন কৰা হয় কৃষকসকলক ধানৰ উচিত মূল্য দিয়াৰ উদ্দেশ্যে ক্ৰয় কেন্দ্ৰ মুকলি কৰা হয় কৃষকসকলে প্ৰতি কুইণ্টেল 2040 টকাত বিক্ৰী কৰিব পাৰিব ধান শিৱসাগৰ পৌৰসভাৰ আজব কাণ্ড বিগত দুমাহ ধৰি ডমডম জাবৰ চহৰৰ মাজমজিয়াত থকা যমুনাৰ পাৰৰ মূল পথৰ ওপৰতে পেলাই থোৱাত নৰক যন্ত্ৰণা ভুগিবলগীয়া হৈছে জনসাধাৰণে কেলা বোকাত এতিয়া কচু গছৰ বাৰীৰ সৃষ্টি হোৱাৰ লগতে অপতৃণ গজি পথ বন্ধ হৈ পৰাৰ উপক্ৰম হৈছে কুমটাৰ খেন্দুৰিটিং চাহ বাগিচাত মহিলা ফুটবল প্ৰতিযোগিতা খেন্দুৰিটিং ক্ৰীড়া সন্থা উদ্যোগত আৰু ৰাইজৰ সহযোগত 3 নম্বৰ বাপুজী খেলপথাৰত কমাৰগাঁও মহাবিদ্যালয়ৰ মহিলা ফুটবল একাদশ আৰু দুলীয়াজানৰ মহিলা ফুটবল একাদশৰ মাজত চূড়ান্ত খেল অনুষ্ঠিত হয় প্ৰথমবাৰৰ বাবে অঞ্চলটোত অনুষ্ঠিত মহিলা ফুটবল খেল প্ৰতিযোগিতা চাবলৈ ভিৰ কৰে শ শ দৰ্শকে নগাঁও জিলাৰ বাজিয়াগাঁও উন্নয়নখণ্ডৰ অন্তৰ্গত কলিয়াবৰৰ মিছাত শ্মশান নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উঠিছে শ্মশান নিৰ্মাণৰ নামত চৰকাৰী ধন খৰাত কৰাৰ অভিযোগ আমলখি গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ বিৰুদ্ধে 2020-21 বিত্তীয় বৰ্ষত চতুৰ্দশ বিত্তীয় আয়োগৰ দ্বাৰা আবণ্টিত 40 লাখ টকা সভানেত্ৰীয়ে মোকলাই দিয়ে যদিও সম্পূৰ্ণ নহ'ল শ্মশানখনৰ নিৰ্মাণ কাৰ্য ডিঙৰ প্ৰাক্তন বিধায়কৰ ঘৰৰ চোৰৰ চাফাই অভিযান বিধায়ক মোবাৰক আলী পাঠানৰ ঘৰৰ চোৰৰ তাণ্ডৱ ঘৰৰ সকলোকে অচেতন কৰি চোৰে লুটিলে সোণৰ অলংকাৰ নগদ ধন পুৱা দেৰিলৈকে শুই উঠাত খবৰ কৰে চুবুৰীয়াই অচেতন অৱস্থাত উদ্ধাৰ মোবাৰক আলী পাঠানক পত্নী আৰু বোৱাৰীকো অচেতন অৱস্থাত উদ্ধাৰ সংকটজনক অৱস্থাত তিনিওকে নগাঁৱৰ চিকিৎসালয়ত ভৰ্তি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপত পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপত নিৰাপত্তাৰ ব্যৱস্থা লাহৰি ঘাটত নিৰাপত্তাহীনতাত ভোগা হিন্দু পৰিয়ালটোৰ কাষত উপস্থিত হ'ল আৰক্ষী প্ৰশাসনৰ লোক প্ৰশাসনে ৰাজু ৰবি দাসৰ পৰিয়ালটোৰ মাটি জুখি সীমা চমজাই দিয়ে উল্লেখ যে লাহৰি ঘাট আৰক্ষী থানাৰ অন্তৰ্গত ঢিঙৰ আটি গাঁৱত মিয়া অধ্যুষিত অঞ্চলৰ মাজত বাস কৰা এটা মাত্ৰ হিন্দু পৰিয়ালে নিৰাপত্তাহীনতাত ভুগিছে বুলি সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল চুবুৰীটোৰ একাংশ মিয়াই ৰাজু ৰবি দাসৰ পৰিয়ালটোৰ মাটি বেদখল কৰাৰ অভিযোগ উত্থাপিত কৰিছিল হিন্দু পৰিয়ালটোৱে বাতৰি সম্প্ৰচাৰৰ পিছতে হিন্দু পৰিয়ালটোক উপযুক্ত সুৰক্ষা দিবলৈ এছ ডি জি পিৰ নিৰ্দেশ দিয়াত মৰিগাঁৱৰ আৰক্ষী অধীক্ষকক সমগ্ৰ ঘটনা তদন্ত কৰাৰ লগতে পৰিয়ালটোৰ নিৰাপত্তাৰ ব্যৱস্থাৰ নিৰ্দেশ দিয়ে উল্লেখ যে আজু ককাৰ দিনৰে পৰা ম্যাদী পট্টা মাটিত চুবুৰীটোৰ চৌদিশে মিয়া সম্প্ৰদায়ৰ লোকৰ মাজত বসবাস কৰি অহা পৰিয়ালটোৱে ভয় শংকাত মাজেৰে দিন অতিবাহিত কৰিছিল বুলি প্ৰকাশ পাইছিল ভুক্তভোগী পৰিয়ালটোৱে কিবা কলে মাৰপিট কৰিবলৈ খেদি অহাৰ অভিযোগ উত্থাপিত হৈছিল ৰাজু ৰবি দাসৰ পৰিয়ালক মাৰি পেলোৱাৰ ভাবুকি দি অহাৰ অভিযোগ কৰিছে ভুক্তভোগীয়ে থানাৰ এজাহাৰ দিও ন্যায় নোপোৱাৰ অভিযোগ ভুক্তভোগীৰ এনেদৰে এতিয়া প্ৰশাসনৰ হস্তক্ষেপ বিচাৰিছে এই পৰিয়ালটোৱে যিটো দেখিবলৈ পোৱা গৈছে যে এনেদৰে এটা হিন্দু পৰিয়াল য'ত মিয়া অধ্যুষিত অঞ্চলত আছে নিৰাপত্তাহীনতাত ভুগিছে এই হিন্দু পৰিয়ালটো আৰু ইতিমধ্যে পৰিয়ালটোৰ কাষত আৰক্ষী প্ৰশাসনৰ লোক কালিৰ দিনটোত গৈ উপস্থিত হোৱা পৰিলক্ষিত হৈছে ৰাজু ৰবি দাসৰ পৰিয়ালটোৰ মাটি জুখি সীমা চমজাই দিয়া হৈছে প্ৰশাসনে চমজাই দিছে পৰিয়ালটোক তেওঁলোকৰ সীমা পৱনজ্যোতি ডেকা আছে বৰ্তমান এই পৰিয়ালটোৰ সৈতে উল্লেখ যে লাহৰিঘাট আৰক্ষী থানাৰ অন্তৰ্গত ঢিঙৰ আটি গাঁৱত মিয়া অধ্যুষিত অঞ্চলৰ মাজত বাস কৰা এটা
মাত্র হিন্দু পরিয়াল আর হিন্দু পরিয়ালটো নিরাপত্তাহীনতাত ভুগিছে পবনজ্যোতি আছে পবনজ্যোতি পরিয়ালটোৰ কাখত ইতিমধ্যে প্রকাশনৰ ৰুগ থিয় দিছে আৰু বৰ্তমান কি বিচাৰিছে পৰিয়ালটোৱে কেনে ধৰণৰ ব্যৱস্থা বা কেনে ধৰণৰ নিৰাপত্তাৰ আশ্বাস বৰ্তমান প্রকাশনৰ তৰফৰ প্ৰদান কৰা হৈছে নিশ্চয়কৈ ৰশ্মিতা মই এতিয়া উপস্থিত আছো লাহৰঘাটৰ ঢিঙৰাটি গাঁৱৰ এই একমাত্ৰ হিন্দু পৰিয়ালটোৰ বাসগৃহত আৰু এই যি ঘটনা আচলতে যি ভূমি বিবাদক লৈ পেলাই ঘটনা সংঘটিত হৈছিল আৰু পৰৱৰ্তী সময়তে যি ৰাজু ৰবি দাসক আচলতে বিভিন্ন ধৰণৰ ভয় ভাবুকি প্ৰদান কৰি আহিছিল ইয়াৰ স্থানীয় লোকসকলে আৰু তেখেতসকলে যে জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাহীনতা ভুগিছিল আৰু পৰৱৰ্তী সময়ত লাহৰঘাট থানাত আচলতে এজাহাৰ ৰুজু কৰাৰ পিছত সমগ্ৰ দৃশ্যটো আচলতে মিডিয়াৰ ওচৰলৈ আহি পৰে সংবাদ মাধ্যমৰ ওচৰলৈ আহি পৰে তাৰপিছতে সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে আচলতে ইয়াত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটৰ যোগে আচলতে আৰক্ষীক ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে তাৰপিছতে সমগ্ৰ ঘটনা আচলতে বেলেগ ফালে ঢাল খাই মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ এই বাসগৃহটোৱে আচলতে কিছু বছৰ পূৰ্বে 20 বছৰ পূৰ্বে জ্বলাই দিয়া হৈছিল বুলিও ইয়াৰ যি অভিযোগ উঠিছে আৰু পৰৱৰ্তী সময়ত এই ঘৰলৈ এই স্থানীয় লোকসকল আহি বিভিন্ন ধৰণৰ ভয় ভাবুকি প্ৰদান কৰি আহিছে আৰু পৰৱৰ্তী সময়ত আচলতে এই লোকসকল এই যি গৃহস্থ আৰক্ষীক অৱগত কৰে আৰু পৰৱৰ্তী সময়ত আজি এই পৰিস্থিতিৰ সৃষ্টি হয় আইতা এগৰাকী আছে আজি প্ৰায় এক বছৰে হ'ল ইয়াত দখল কৰা সেইখিনি মাটিত যে আজি 20 বছৰ হ'ল জোৰে বলে জবৰদস্তিকে মাটিটো দখল কৰিছিল আমি তাতে শুই আছিলোঁ ৰাতিপুৱা আন্ধাৰে মন্ধাৰে গৈ মোক খেদিছে ওলাই মায়ে শুই আছিলে আমিও শুই আছিলোঁ তাতে ভাইটোও তাতে আছিলে পালেং এটা আছিলে খাট এটা আছিলে হা সব লৈ ল'লে সিহঁতে দৰ্জা আছিলে সব মাইক উলিয়াই মোকো উলিয়াই দিছে তেতিয়া পিছত সব দখল কৰিলে সিহঁতে ঘৰ ভাঙি দিছে ঘৰ ভাঙি আমাৰ মা একদম বুঢ়া আছিল হা তাৰপিছত সেইটো কৰিলে মোকো হাতত ধৰি নি কিনে এনেকৈ টানি কিনে এনে পেলাই দিছিলে মুছলিম ইহঁতৰ পাৰ্টি মানে ইহঁতৰ পাৰ্টি আব্দুল্লা মালেক জব্বৰ এইবিলাক ধেৰ জলিল পাহৰিয়ে থাকোঁ সিহঁতে ভাই কয় গোষ্ঠী সিহঁতৰ এশটা মানুহ আহিছিলে ঘৰটো ভাঙিবৰ কাৰণে এশটা পৰাই তাৰপিছত আমি এতিয়া নোৱাৰোঁ আমি বেছি মানুহ বেছি নাই আমি 3টা 4টা 5টা মানুহ কি কৰিম এতিয়া যেনেকৈ উলিয়াই দিছে তেনেকৈ উলিয়াই গৈছোঁ নিশ্চয়কৈ এইটো যি পৰিয়াল ৰাজু ৰবি দাসৰ পৰিয়াল এই ৰাজু ৰবি দাসৰ পৰিয়ালটোকে আচলতে লক্ষ্য কৰি লৈছে আৰু এই যি আচলতে হিন্দু পৰিয়ালটো পৰৱৰ্তী সময়ত যি নিৰাপত্তাহীনতাত ভুগিছিল আৰু আৰক্ষীৰ ওচৰ চাপিছিল কিন্তু আৰক্ষীয়েও কোনো ধৰণৰ প্ৰথম অৱস্থাত গুৰুত্ব প্ৰদান কৰা নাছিল কিন্তু সংবাদ মাধ্যমলৈ যোৱাৰ পিছতে আচলতে সমগ্ৰ বিষয়টো আচলতে ঢাল খাই বেলেগ ফালে আৰু এইখিনি মুহূৰ্তত মই এটা কথা ক'ব লাগিব যি লাহৰিঘাট আৰক্ষীৰ লোকসকল ইয়াত উপস্থিত হৈছে বা যি চক্ৰ বিষয়াগৰাকী আহিছে আহি এনেদৰে ইয়াত মাটিৰ জোখমাখ চলি আছে আৰু মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ এনেদৰে আহিছে যি মণ্ডলেই হওক বা আৰক্ষী লোক বা যি চক্ৰ বিষয়া তেখেতসকল আহিছে এনেধৰণৰ যি মেপ এই মেপ লৈ আচলতে ইয়াত জোখমাখ চলাই আছে আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ এই যিজন ৰাজু ৰবি দাসৰ যিখিনি ভূমি আচলতে বেদখল হৈ আছিল সেইখিনি নিশ্চয়কৈ লাভ কৰিব বুলি আমাৰ আশা ৰাখিছোঁ আৰু যি আৰক্ষী প্ৰশাসন বা জিলা প্ৰশাসনে ইয়াৰ উচিত ব্যৱস্থা গ্ৰহণ কৰিছে আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ এই যি ভূমি
ভূমি বিবাদ নিষ্পত্তি হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। চক্ৰ বিষয়ৰ লোকসকল আছে, তেওঁলোকৰ পৰা যদি জানিবলৈ চেষ্টা কৰা যায় যে কেনেদৰে জোখমাক হৈ আছে, পূৰ্বতেও যিহেতু তেওঁলোকৰ আচলতে ম্যাদী পত্ৰৰ মাটি আছিল, পুনৰ পৰা যোগ কৰা হৈছে, গতিকে বৰ্তমান কেনেধৰণে আচলতে এই সমগ্ৰ বিষয়টো কেনেদৰে মীমাংসা কৰিব বিচাৰিব তেওঁলোকে? নিশ্চয়কৈ নিশ্চয়কৈ আমি জানিবলৈ চেষ্টা কৰিম। দাদা আপুনি অকণ এইফালে আহক, যিজন লাটমণ্ডল আছে তেখেতে আপুনি জোখমাক কৰিছে, কেনেকুৱা কি পাইছে? ঠিকে আছে, মেপৰ মতে তেওঁ ৰবি দাসৰ অলৰেডি 70 ডাকটো আমি জোখা কমপ্লিট হৈ গ'ল, এতিয়া পোষ্ট পুতি আছে চাৰিসীমাত। তাৰপিছত এতিয়া আমি 69ৰ যিটো কমপ্লেইন আছিলে সেইটো এতিয়া আমি হাত দিম জুখিবলৈ। মাটি ঠিক থাকে ওলাইছে? ঠিকে ওলাইছে। কৈছে যে বেদখল হৈছে, বেদখল মানে সেই অলপ জেগা চাই তিনি লোচা মাটি আছিলে, কালিয়ে সেইটো আমি ঠিক ঠাক কৰি এৰি দিয়া হৈছে। সেইখিনি বেদখল যিখিনি আছিলে সোমাই পেলাই আৰু কিমান জুখিবলৈ আছে? আৰু এটা দাগ আছে, 69ৰ এফাল জোখা হৈছে আৰু এফাল মাটি জুখিবলৈ আছে, আধা মাটি জুখিব আছে। ওলাব। আৰু নিশ্চয়কৈ তেখেতে জনালে, আচলতে ইতিমধ্যে জোখমাখ চলি আছে আৰু অকণমান জোখমাখৰ পিছতে সমগ্ৰ দৃশ্য পোহৰলৈ আহিব। অস্মিতা, ধন্যবাদ জনাইছোঁ আমি পৱন ডেকা। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান ৰবি দাসৰ এই পৰিয়ালটো, যি পৰিয়ালটো ইতিমধ্যে নিৰাপত্তাহীনতাত ভুগিছে আৰু ইতিমধ্যে লাটমণ্ডল গৈ তাত উপস্থিত হৈছেগৈ, আৰু মাটিৰ যি জোখমাখৰ বা যি খেলি মেলিৰ অভিযোগ আহিছে সেইসমূহ ইতিমধ্যে তেওঁলোকে জোখমাখ লৈ আছে আৰু ইতিমধ্যে জনাইছে যে যি মেপ মতে আছিল সেই মেপ মতে আছে তেওঁলোকৰ ঘৰ, কিন্তু কিছু অংশ আৰু সীমাৰ কিছু অংশ জোখাৰ জুখিবলৈ আছে। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সমগ্ৰ বিষয়টো হস্তক্ষেপ কৰিছে আৰু তেওঁ নিৰাপত্তাৰ ব্যৱস্থা ল'বলৈ আশ্বাস প্ৰদান কৰা হৈছে আৰু বৰ্তমান নিৰাপত্তাহীনতাত ভোগা এই হিন্দু পৰিয়ালটোৰ কাষত উপস্থিত হৈছেগৈ আৰক্ষী প্ৰশাসনৰ লোক, আৰু আশা কৰা হৈছে যে অনাগত দিনত শান্তিৰে এই পৰিয়ালটো তাত বাস কৰিব পাৰিব। কিন্তু ইতিমধ্যে আমি জনাওঁ যে পূৰ্বতে বহু এনেধৰণে তেওঁলোকে হাৰাশাস্তিৰ সন্মুখীন হৈ আহিবলগীয়া হৈছিল, 20 বছৰ পূৰ্বে তেওঁলোকৰ ঘৰ বাৰী জ্বলাই দিয়াও হৈছিল, তাৰপিছতো তেওঁলোকে আৰক্ষীৰ কাষ চাপিছে আৰু বৰ্তমানো সেই কোৰ্ট কাছাৰীৰ কেছ বৰ্তমান চলি থকা বুলি তেওঁলোকে ব্যক্ত কৰিছে আৰু প্ৰশাসনৰ ওচৰত সহায় বিচাৰিছে। ভাৰত চীন সীমান্তৰ অৰুণাচলৰ টাৱাঙৰ সংঘৰ্ষক লৈ সংসদত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ বিবৃতি। ৰাজ্যসভাৰ লোকসভা উভয় সদনতে বিবৃতি দিলে ৰাজনাথ সিঙে। প্ৰতিৰক্ষা মন্ত্ৰীৰ বিবৃতিৰ সময়তে বিৰোধীয়ে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰে। চীনে ভূমি বেদখল কৰি সকলো সলনি কৰিব বিচাৰিছে বুলি বিবৃতি দি চীনা সৈন্যক উভতি যাবলৈ ভাৰতীয় সেনাই বাধ্য কৰিলে বুলি মন্তব্য কৰিছে ৰাজনাথ সিঙক। উল্লেখযোগ্য যে ভাৰতীয় সেনাৰ টহলৰ সময়ত এল এ চিৰ বিবাদিত অঞ্চলত উপস্থিত থকা চীনা সৈন্যই টহলক লৈ আপত্তি দৰ্শাবলৈ আৰম্ভ কৰে। ভাৰতীয় সেনাৰ দলটোৱে চীনৰ অভিযোগ নটছাট কৰি ভাৰতৰ ভূমিত সেনাই টহল দিব বুলি উভতি ধৰে। তাকে লৈ দুয়োপক্ষৰ মাজত সংঘাতৰ সূত্ৰপাত হয়। আৰম্ভণিতেই ভাৰতীয় সেনাৰ সংখ্যা কম আছিল, কিন্তু কেইমিনিটমানৰ ভিতৰতে বেক আপ টীম আহি উপস্থিত হয় আৰু তেতিয়াই চীনা সৈন্যৰ সমান হয় ভাৰতীয় সেনাৰ সংখ্যা। দুয়ো দেশৰ সংঘৰ্ষত আহত হৈছে দুয়ো দেশৰ কেইবাগৰাকীও সেনা। সংঘৰ্ষত অধিক সংখ্যক চীনা সৈন্য আহত হৈছে। ভাৰতীয় সেনাৰ দলটোত আছিল শিখ আৰু জাট ৰেজিমেণ্ট। আহত 10 গৰাকী ভাৰতীয় সেনাক বৰ্তমান বশিষ্ঠৰ বেছ হস্পিটেলত ভৰ্তি কৰা হৈছে। 9 ডিচেম্বৰৰ নিশা সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা। 500 সেনাবাহিনীলৈ চীনে চলাইছিল এই আক্ৰমণ। চীনৰ আক্ৰমণৰ পিছতে ভাৰতে সমুচিত প্ৰত্যুত্তৰ দিছে যাক কল্পনাও কৰিব পৰা নাই সেনাবাহিনীয়ে। পি টি আইৰ সূত্ৰত প্ৰকাশ পাইছে যে এনে বহু নতুন তথ্য। ইফালে দুই দেশৰ সেনাৰ সংঘৰ্ষৰ পিছতে উভয় দেশৰ কামাণ্ডাৰৰ ফ্লেগ মিটিং অনুষ্ঠিত হয় আৰু এই বৈঠকত সীমান্তত শান্তি বৰ্তাই ৰখাৰ সিদ্ধান্ত লৈছে দুই ৰাষ্ট্ৰই। आदरणीय अध्यक्ष महोदय, मैं इस गरिमामयी सदन को अरुणाचल प्रदेश के तवांग सेक्टर में हमारी सीमा पर 9 दिसंबर 2022 को हुई एक घटना के बारे में अवगत कराना चाहूंगा। प्लीज स्टेटमेंट के बीच में नहीं बोलते, बीच नौ प्लीज में छुट्टी भी थी। 9 दिसंबर प्लीज प्लीज 9 दिसंबर 2022 को पीएलए ट्रुप्स ने तवांग सेक्टर के यांगसे एरिया में लाइन ऑफ एक्चुअल कंट्रोल पर अतिक्रमण कर स्टेटस को एक तरफा बदलने का प्रयास किया। चाइना के इस प्रयास का हमारी सेना ने दृढ़ता के साथ सामना किया है अध्यक्ष महोदय, और इस फेस ऑफ में हाथापाई भी हुई है। भारतीय सेना ने बहादुरी से पीएलए को हमारी टेरिटरी में अतिक्रमण करने से रोका
और उन्हें उनकी पोस्ट पर वापस जाने के लिए मजबूर कर दिया अध्यक्ष महोदय। इस झड़प में दोनों ओर के कुछ सैनिकों को चोटें भी आई हैं और मैं इस सदन को अवगत कराना चाहता हूं कि हमारे किसी भी सैनिक की न तो मृत्यु हुई है और न ही कोई गंभीर रूप से घायल हुआ है। इंडियन मिलिट्री कमांडर्स के टाइमली इंटरवेंशन के कारण पीएलए सोल्जर्स अपनी लोकेशंस पर वापस चले गए अध्यक्ष महोदय, और इस घटना के पश्चात एरिया के लोकल कमांडर ने 11 दिसंबर 2022 को अपने चाइनीज काउंटर पार्ट के साथ स्थापित व्यवस्था के तहत एक फ्लैग मीटिंग की और इस घटना पर चर्चा की। चीनी पक्ष को इस तरह के एक्शन के लिए मना किया गया और सीमा पर शांति बनाए रखने के लिए कहा गया। इस मुद्दे को चीनी पक्ष के साथ कूटनीतिक स्तर पर भी उठाया गया है। अध्यक्ष महोदय, मैं इस सदन को आश्वस्त करना चाहता हूं कि हमारी सेनाएं हमारी भौमिक अखंडता को सुरक्षित करने के रखने के लिए पूरी तरह से प्रतिबद्ध हैं और इसके खिलाफ किसी भी प्रयास को रोकने के लिए सदैव तत्पर है हमारी भारत की सेना। और मुझे विश्वास है कि यह सदन हमारी सेनाओं की वीरता और साहस को एक स्वर से समर्थन देगा। और अध्यक्ष महोदय, मैं पूरी तरह से आश्वस्त हूं कि यह संसद बिना किसी संशय के भारत की सेना की क्षमता, शौर्य, पराक्रम व प्रतिबद्धता का भी अभिनंदन करेगा। धन्यवाद अध्यक्ष महोदय। आदरणीय उपसभापति महोदय, मैं इस गरिमामय सदन को अरुणाचल प्रदेश के तमाम सेक्टर में हमारी सीमा पर 9 दिसंबर 2022 को हुई एक घटना के बारे में अवगत कराना चाहूँगा। उपसभापति महोदय, 9 दिसंबर 2022 को चाइनीज पीएलए ट्रूप्स ने तवांग सेक्टर के यांगसे एरिया में लाइन ऑफ एक्चुअल कंट्रोल पर अतिक्रमण कर स्टेटस को एक तरफा बदलने का प्रयास किया। चाइना के इस प्रयास का हमारी सेना ने दृढ़ता के साथ सामना किया। उपसभापति महोदय, और सदन को यह भी बताना चाहूँगा, इस फेस ऑफ में हाथापाई भी हुई और भारतीय सेना ने बहादुरी से पीएलए को हमारी टेरिटरी में अतिक्रमण करने से रोका और उन्हें उनकी पोस्ट पर वापस जाने के लिए मजबूर कर दिया। इस झड़प में दोनों ओर के सैनिकों को कुछ चोटें आई हैं। उपसभापति महोदय, मैं इस सदन को यह बताना चाहता हूं कि हमारे किसी भी सैनिक की न तो मृत्यु हुई है और न ही कोई गंभीर रूप से घायल हुआ। इंडियन मिलिट्री कमांडर्स के टाइमली इंटरवेंशन के कारण पीएलए सोल्जर्स अपनी लोकेशंस पर वापस चले गए और इस घटना के पश्चात एरिया के लोकल कमांडर ने 11 दिसंबर 2022 को अपने चाइनीज काउंटर पार्ट के साथ स्थापित व्यवस्था के तहत एक फ्लैग मीटिंग भी की और इस घटना पर चर्चा की। चीनी पक्ष को इस तरह के एक्शंस के लिए मना किया गया और सीमा पर शांति बनाए रखने के लिए उन्हें कहा गया। इस मुद्दे को चीनी पक्ष के साथ कूटनीतिक स्तर पर भी उठाया गया है। उपसभापति महोदय, मैं इस सदन को आश्वस्त करना चाहता हूं कि हमारी सेनाएं हमारी भौमिक अखंडता को सुरक्षित रखने के लिए पूरी तरह से प्रतिबद्ध हैं और इसके खिलाफ किसी भी प्रयास को रोकने के लिए सदैव तत्पर हैं। मुझे विश्वास है कि यह सदन हमारी सेनाओं की वीरता और साहस को एक स्वर से समर्थन देगा। और अध्यक्ष महोदय, मैं आश्वस्त हूँ कि यह संसद बिना किसी संशय के भारत की सेना की क्षमता, शौर्य, पराक्रम और प्रतिबद्धता का भी अभिनंदन करेगी। धन्यवाद। ভাৰত চীন সীমান্ত অৰুণাচলৰ টাৱাঙত চীনা সৈন্যৰ প্ৰহাৰত আহত ভাৰতীয় সেনাৰ 10 গৰাকী জোৱানক বুকিষ্টৰ 151 বেছ হস্পিটেললৈ অনা হৈছে। আহত সেনা জোৱানক চিকিৎসাধীন হৈ আছে। পুনৰবাৰ জনাওঁ যে ভাৰত চীন সীমান্তৰ অৰুণাচলৰ টাৱাঙত চীনা সৈন্যৰ প্ৰহাৰত যিসকল ভাৰতীয় সেনা আহত হৈছে 10 গৰাকী জোৱানক বৰ্তমান বুকিষ্টৰ বেছ হস্পিটেললৈ অনা হৈছে। তাতে বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে 10 জনকৈ সেনা জোৱান। ৰাঘবাসী এখন ভাত উৎপল হালৱাৰীৰ ৰিপৰ্ট।
অরুণাচলের ইয়াসিংত যটনা সংঘটিত হয়েছিল 9 ডিসেম্বর যত হতাহতি হয়েছিল সেনা জওয়ানের আর ইতিমধ্যে সামরিক বাহিনীর লোকসলক মূর পিছফালে থাকা বশিষ্ঠস্থিত 151 নং হসপিটাল ভর্তি করা হয়েছে আর 10 ডিসেম্বর এই স্থান ভর্তি করা হয়েছে। আমি যথ্য লাভ করেছো অরুণাচলের ইয়াসিংত যখন মাজে হতাহতি হয়েছিল চীনা সৈন্য আর ভারতবর্ষের সৈন্যর মাজত, তারপর আক্রমণ প্রতিক্রমণের নিচিনা ঘটনা সংঘটিত হওয়ার পিছত যদিও তাতে অস্ত্র শস্ত্র ব্যবহার করা হওয়া নাই কিন্তু হতাহতি হয়েছিল, হাতেরে মারপিট হয়েছিল, যার ফলে ইতিমধ্যে কেইবাজনো লোক আঘাতপ্রাপ্ত হয়েছে আর বশিষ্ঠ থাকা হসপিটাল 10 ডিসেম্বর 3খন বিশেষ হেলিকপ্টার যোগে আমি যথ্য লাভ করেছো বিশেষ হেলিকপ্টার যোগে অনা হয়েছিল আর যুত্রে কৈছে যে 6 জনের 9 জন ইতিমধ্যে বশিষ্ঠর এই স্থানত রখা হয়েছে, বশিষ্ঠর মোড় পিছফালে থাকা 151 আর্মি হসপিটালত। আর এই মুহূর্তে উল্লেখ করব বিচারিম যে চীনে যদি চা যায় প্রত্যেকবারে আসলে 2020 চনেরপরা আক্রমণের ঘটনা সংঘটিত করে আছে যে তেখেতসকলে ভূমি ভারতবর্ষের ভূমি নিজের নামত করার বাবে তেখেতসকলে উঠি পড়ি লাগিছে। হেয়া লাগিলে 2020 চনত যদি আমি লাদাখের কথা কও আর 2021 চনত যদি আমি আন একটা ঘটনার কথা উল্লেখ করো, হেয়া লাগিলে হিমাচল প্রদেশে হোক বা উত্তর প্রদেশে হোক বা উত্তরাখণ্ড প্রত্যেকবারে তেখেতসকলে নিজের ভূমি লওয়ার তেখেতসকলে অধিগ্রহণ করার বাবে যৎপরোনাস্তির প্রচেষ্টা অব্যাহত রাখিছে। কিন্তু এই ক্ষেত্রত ভারত সরকারের প্রধানমন্ত্রীগুলিয়ে হোক বা কেন্দ্রীয় গৃহ মন্ত্রালয়ে হোক বা প্রতিরক্ষা মন্ত্রালয়ে কি ধরনের ব্যবস্থা গ্রহণ করে হেয়া লক্ষণীয় হব বা এই সময় প্রধানমন্ত্রীগুলিয়ে কি ধরনের ভূমিকা লয় আগবাড়ি যায় এই গোটেই কথাখিনিত হেয়া কিন্তু ডাঙর প্রশ্ন বা ডাঙর এটা সকলে অপেক্ষারত হয়ে আছে। আর ইতিমধ্যে মানে উল্লেখ করেছো যে অস্ত্র শস্ত্রে কোনো ধরনের যুদ্ধ হওয়া নাই, হতাহতি হয়েছিল, হাতেরে আক্রমণ করা হয়েছিল, যার ফলত 30 জনকৈ অধিক লোক ইতিমধ্যে আঘাতপ্রাপ্ত হওয়া বলে আমার তথ্য আই পড়েছে। আর বশিষ্ঠস্থিত আর্মি হসপিটাল 151 নং হসপিটালত ইতিমধ্যে কেইবাজনক ইয়াতে চিকিৎসা প্রদান করা হয়েছিল, 9 ডিসেম্বর সংঘটিত হয়েছিল অরুণাচলের ইয়াসিং স্থানত আর তেখেতসকলে অধিগ্রহণের বাবে ভারতবর্ষের ভূমিত প্রবেশ করেছিল আর প্রবেশত বাধা দিয়া সময়তে হতাহতি হয়েছিল, যার ফলত ইতিমধ্যে 30 জনকৈ অধিক লোক আঘাতপ্রাপ্ত হয়েছে আর চীনেরও কিন্তু বহু সংখ্যক সৈনিক ইতিমধ্যে আঘাতপ্রাপ্ত হওয়া বলে খবর লাভ করা গৈছে। আর এই গোটেই ঘটনাখিন যদি চা যায় এই মুহূর্তে প্রতিরক্ষা মন্ত্রালয়ে হোক বা কেন্দ্রীয় গৃহ মন্ত্রালয়ে হোক বা প্রধানমন্ত্রী এটি কি ধরনের প্রত্যুত্তর দিয়ে বা কি ধরনের এই মীমাংসা আগুয়াই নিয়ে হেয়া লক্ষণীয় হব। খবর নিজা মিডিয়া নিউজ লৈছো এটি বাণিজ্য বিরতি। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণের মানদণ্ড।